আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেল ৰূপালীৱন গোস্বামী বেজবৰুৱালৈ আজিও এটা সুন্দৰ বিয়ানাম লৈ আহিছোঁ আপোনালোকলৈ কিন্তু আজিৰ ভিডিঅ'টো বিয়ানামটো আৰম্ভ কৰাৰ আগতে আপোনালোক সকলোলৈকে মোৰ আন্তৰিক ধন্যবাদ জনাইছোঁ আপোনালোকলৈ বহুত বহুত মৰম জনাইছোঁ জ্যেষ্ঠসকললৈ মই মোৰ শ্ৰদ্ধা জনাইছোঁ আপোনালোকৰ মৰম আশীৰ্বাদ আপোনালোকৰ সম্পূৰ্ণ সহায় সহযোগিতাত আজি মোৰ চেনেলটোৱে টু কে ছাবস্ক্ৰাইবাৰ সম্পূৰ্ণ কৰিলে পুনৰ বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু ভৱিষ্যতেও আপোনালোকৰ সহায় আপোনালোকৰ মৰম এইদৰে সদায় পাই যাম বুলি মই আশা ৰাখিছোঁ আজিৰ বিয়ানামটো আৰম্ভ কৰাৰ আগতে মই মোৰ নিচিনা নতুন ইউটিউবাৰসকলৰ কাৰণে দুটা কথা কৈ ল'ব খুজিছোঁ যিহেতু মই থামজিলখনত দিছোঁৱেই মই কেনেকৈ দুহেজাৰ ছাবস্ক্ৰাইবাৰ পালোঁ বুলি গতিকে কথাটো ক'বই লাগিব ভিডিঅ'টোত মই যিহেতু নিজেই নতুন ইউটিউবাৰ মোৰ তেনেই এটা সৰু চেনেল নতুন চেনেল গতিকে মই আপোনালোকক শিকাব পৰা মানুহ নহয় কিন্তু তথাপিও যিসকলৰ এতিয়াও ওৱান কে ছাবস্ক্ৰাইবাৰ হোৱা নাই নতুন চেনেল সেইসকলৰ হয়তো সহায় হ'ব পাৰে বুলিয়েই মোৰে ইউটিউব যাত্ৰাৰ আৰম্ভণিতে হোৱা দুটা অভিজ্ঞতা আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিব খুজিছোঁ আৰু সেইটোৰ পৰা যাতে আপোনালোকৰ কাৰোবাৰ উপকাৰ হয় সেইভাৱেই মই এই কথাটো ক'ব খুজিছোঁ প্ৰথম কথা হ'ল ইউটিউবত যেতিয়া এটা চেনেল খোলা হয় তেতিয়া ভিডিঅ'বিলাক ৰেগুলাৰ দি থাকিব লাগে এইটো সম্পূৰ্ণ মই নিজৰ অভিজ্ঞতাৰ পৰাহে কৈছোঁ দেই মই প্ৰথম যেতিয়া চেনেলটো খোলোঁ তেতিয়া মই ৰেগুলাৰ ভিডিঅ' নিদিওঁ এটা দিলোঁ মই তেতিয়া ফুৰিবলৈ যোৱা ভিডিঅ' দিছিলোঁ আজি ফুৰিবলৈ গ'লোঁ ধৰক এটা ভিডিঅ' মই আপলোড কৰিলোঁ তাৰপিছত মই এমাহ যোৱা নাই ফুৰিবলৈ ভিডিঅ' দিয়া হোৱা নাই আকৌ এসপ্তাহ এমাহৰ মূৰত এটা দিলোঁ তাৰপিছত ধৰক এসপ্তাহৰ মূৰত গ'লোঁ ফুৰিবলৈ আকৌ তেনেকৈ এসপ্তাহৰ মূৰত এটা আপলোড কৰিলোঁ কেতিয়াবা দুমাহৰ মূৰত দিলোঁ ঠিক তেনেকৈ দিছিলোঁ তেতিয়া কিন্তু মই ভিউজ বা ছাবস্ক্ৰাইবাৰ পোৱা নাছিলোঁ কিন্তু লাহে লাহে মই এতিয়া যেতিয়া ৰেগুলাৰ দিবলৈ ল'লোঁ এসপ্তাহৰ মূৰে মূৰে এটা ভিডিঅ' দিবলৈ ল'লোঁ তেতিয়া কিন্তু মই ছাবস্ক্ৰাইবাৰো পাইছোঁ আৰু ভিউজো পাইছোঁ এখন দোকান যেতিয়া এদিন খোলে খুলি দুদিন বন্ধ থাকে তাৰপিছত আকৌ খোলে খুলি দুদিন খোলাৰ পিছত আকৌ এদিন বন্ধ থাকে সেই দোকানখনলৈ তেতিয়া গ্ৰাহক নেযায় বেয়া নাপাব মই দোকান বুলিয়েই উদাহৰণটো দিছোঁ কিন্তু যেতিয়াৰ পৰা মই ভিডিঅ'খিনি ৰেগুলাৰ দিবলৈ ল'লোঁ মানে এসপ্তাহ বা ছদিন সাতদিন আঠদিনৰ মূৰে মূৰে মই তেনেকৈ দিওঁ তেনেকৈ দিবলৈ লোৱাৰ পৰা কিন্তু মই ছাবস্ক্ৰাইবাৰ যথেষ্ট পাইছোঁ আৰু ভিউ পাওঁ আৰু মই ক'ব খোজা দ্বিতীয় কথাটো হ'ল এইটো কিন্তু মই সম্পূৰ্ণ মোৰ নিজৰ অভিজ্ঞতাৰ পৰাহে কৈছোঁ দেই আপুনি যিটো কণ্টেণ্টৰ ওপৰত ভিডিঅ' বনাব সেইটো যিসকলৰ প্ৰয়োজন বা যিসকলৰ ইণ্টাৰেষ্ট আছে নিশ্চয় চাব ভিডিঅ'টো বা ছাবস্ক্ৰাইবো কৰিব কিন্তু তথাপিও এটা নতুন চেনেল গ্ৰ' কৰিবলৈ অলপ সময় লাগে যিহেতু ইউটিউবত আপুনি নতুন আপোনাক সকলোৱে চিনি নাপায় গতিকে তেতিয়া আপুনি কি কৰিব আপুনি যিবিলাক নতুন চেনেল যিবিলাকৰ ছাবস্ক্ৰাইবাৰ ওৱান কে হোৱা নাই বা ওৱান কে হৈছে মাত্ৰ সেই চেনেলবিলাকলৈ যাব গৈ পেলাই সেই চেনেলবিলাকৰ ভিডিঅ' চাব ভিডিঅ' চাই পেলাই আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব লগতে এটা কমেণ্ট লিখি থৈ আহিব ধৰক আপুনি এনেকৈ লিখি থৈ আহিলে যে আপোনাৰ ভিডিঅ'টো চালোঁ ভাল লাগিলে মোৰ ভিডিঅ'বিলাকো কেতিয়াবা চাবচোন সময় পালে এইধৰণে যদি লিখি থৈ আহে তেতিয়া তেখেতো যিহেতু নতুন ইউটিউবাৰ হয় তেখেতকো ছাবস্ক্ৰাইবাৰ লাগে তেখেত নিশ্চয় আহিব আপোনাৰ চেনেললৈ আৰু আপোনাৰ চেনেলো তেখেতে ছাবস্ক্ৰাইব কৰি ল'ব এনেকৈ এটা দুটাকেহে পাব ছাবস্ক্ৰাইবাৰ একেলগেইতো এহেজাৰ ছাবস্ক্ৰাইবাৰ পাই নাযায় এনেকৈয়ে কিন্তু আপোনাৰ ছাবস্ক্ৰাইবাৰ বহুত বাঢ়ি যাব এই দুটা কথা সম্পূৰ্ণ মোৰ নিজৰ অভিজ্ঞতাৰ পৰা কৈছোঁ মই নিজেই নতুন মোৰ যাত্ৰা ইউটিউবত আৰম্ভ হৈছেহে গতিকে যাত্ৰাৰ আৰম্ভণিতে হোৱা দুটা অভিজ্ঞতা আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিলোঁ হয়তো কাৰোবাৰ কামত আহিব পাৰে এই বুলি ভাবিয়েই মই এই কথাকেইটা ক'লোঁ এতিয়া আজিৰ বিয়ানামটো শুনোচোন আহক যদি বিয়ানামটো আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট কৰিব আৰু মোৰ চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব তাঁতশালৰ দ্ৰুপতি নাচনী জৰি ৰামচন্দ্ৰই পদূলিত ৰখাইছে গাড়ী গাড়ীৰ মাতে শুনি বাইদেৱে কান্দে আৰু দুবছৰমান ৰাখিব দেউতায়ে নে ৰাখে সতুৰ ভয়ত নেলাগে মাজনী থাকিব ঘৰত নোৱাৰোঁ ৰাখিব জীয়াৰীটো বিধিৰ নিয়মতেই চিঙিব ৰাখিব ন কবি মোক পুৱাই ৰামচন্দ্ৰই লৈ যাব তোক একেখন প্লেটতে খাইছিলে লিছো তাৰে ওপৰত ভাইটিৰ চকু আজিৰ লগত খাওঁতে সোঁতে পৰিব মনত নৈৰ পানী বাঢ়িব গৰা খহি পৰিব বিহু পূজা আহিলে মাৰ মনত পৰিব ভাইটিক পঠাই দিব গধূলি হৈ আহিব মায়ে বাচাই থাকিব ৰং আনিলা সূতাৰে ফুল তোলা বেজীৰে ভাইটি ঘূৰি ৰে আকাশৰে জোনে বাই জোনৰ লগত ত ৰাজাই শুনা মা শুনাচোন বাইদেউ হেনো নপথাই মায়ে দুখ ক বাড়িবো মোজি আলো আনিবো বাই মনত পৰি হুড়া হুড়ে কান্দিব ওচৰতে ও সরতে ধৈৰ্য ধৰাচোন পুত্ৰটোলৈ পুণ্য লৈ কইনাটোলৈ দানলৈ তাকে ভাবি মা কান্দিবা দাদা তুমি নে কান্দিব নে কান্দিব তোমাৰ ঘৰ ভিডিঅ'টো ইমানতে সামৰিব খুজিছোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু যদি ভাল লাগে আপোনালোকে লাইক কমেণ্ট কৰিব আৰু মোৰ চেনেলটোও আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশা কৰিছোঁ অতি সোনকালে আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজিলৈ সামৰিছোঁ ধন্যবাদ